কবিতা পঢ়ি দিছো, মোৰ কাম চাফা কৰা, মোৰ পঢ়া শুনা নাই, পঢ়িবলৈ মনো নাই, বৰষুণত নাচো, ৰ'দত খেলো, মজ্জা লাইফ। মানুহে গালি পাৰে, মই বোলে ডেনড্ৰাইট খাওঁ। আৰে বেলেগে মদ খায়, ভাং খায়, কোকেইন খায়, পইচা আছে, আমি কি খাম? মোৰ গাৰ্লফ্ৰেণ্ড ষ্টেচনত থাকে, মই ৰাতি ৰাতি যাওঁ, তাইক লগ পাওঁ। এদিন জুবিন গাৰ্গক লৈ গৈছিলোঁ, তাইক দেখুৱাবলৈ, তাই নাহিল, তাইক খুব লাজ কৰিছিলে আহিবলৈ। পৃথিৱীখন বৰ কমপ্লিকেটেড, ষ্টেচনটোৰ সিপাৰে মোৰ ঘৰ, ৰাতি যেতিয়া দেউতাই মোৰ পিঠি দুফাল কৰি থাকে, মোৰ কামিহাকেইডালে কয়, বাপেৰ মূৰটো কৰি আছে ইমান দিনে, পিঠিখনে চিধা কৰিব নোৱাৰিলি। তাইক মই বৰ ভাল পাওঁ, তাই ষ্টেচনত ভাং বেচে ৰাতি, আৰে লাগিলে মই বেচিম, এনেকৈ বিয়া পাতিব নোৱাৰিতো, সেই তুমি কৈছিলে। মোৰ এতিয়া 8 বছৰ, তাই 14 বছৰ, বয়সৰ কথা আছে নহয়, নাজানো আৰু ডাঙৰ হ'লে কি হওঁ, কিন্তু চাফা কৰি যাম মই চেলিব্ৰেট।